বান্ধৱীসকল কি খবৰ? আশা কৰিছো সকলো ভালে আছে, মোৰো ভালেই। স্বাগতম জনাইছো মোৰ চেনেলৰ এটি ভিডিঅ'লৈ। গতিকে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আজি আচলতে এই ভিডিঅ'টোত মই এযোৰ প্লেইন হাতেৰে বোৱা কাপোৰ কিদৰে হেণ্ড এম্ব্ৰইডাৰী কৰিব পাৰি তাকেই মই আপোনালোকৰ আগত দেখুৱাবলৈ লৈছোঁ। গতিকে এই ভিডিঅ'টো আপোনালোকে স্কিপ নকৰি সম্পূৰ্ণকৈ চাব। আচলতে কি হয় ন, এযোৰ যেতিয়া আমি হাতেৰে বোৱা কাপোৰ প্লেইন বোৱা কাপোৰ আমি পিন্ধো তেতিয়াহ'লে কিবা এটা ভাল নালাগে নহয় জানো? কিছুমানৰ ভাল লাগিব পাৰে, কিন্তু মোৰ ক্ষেত্ৰত কৈছোঁ এনেই ভাল নালাগে। যদি আমি সেই কাপোৰটো অলপ হ'লেও এম্ব্ৰইডাৰী কৰোঁ হাতেৰে কৰোঁ তেতিয়াহ'লে চাওকচোন কিমান যে ধুনীয়া লাগিব কাপোৰটো, পিন্ধিবলৈও ভাল লাগিব, ওচৰে পাঁজৰে গৈও ভাল লাগিব নহয় জানো? গতিকে মইনো কিদৰে এযোৰ প্লেইন কাপোৰ হাতেৰে এম্ব্ৰইডাৰী কৰিছোঁ তাকে আপোনালোকৰ আগত দেখুৱাবলৈ লৈছোঁ। কিন্তু এইটো মেচিন এম্ব্ৰইডাৰী নহয় আকৌ দেই, এনেই হাতেৰে কৰা এম্ব্ৰইডাৰী। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমতে মই এযোৰ পাৰ্পল কালাৰ কাপোৰ হয়, এইযোৰ পাৰ্পল কালাৰ আছিলে। এই কাপোৰযোৰ একেবাৰে প্লেন আছিলে আচলতে। এই কাপোৰযোৰ মই কি কৰিলোঁ জানেনে, কেইবাটাও ৰং, এইটো এটা য়েল্ল', এইটো ৰেড, এইটো হোৱাইট, আৰু এইটো য়েল্ল' আৰু এইটো অৰেঞ্জ, এনেকৈ এডাল কিন্তু চেইন চিষ্টেমত কৰিছোঁ, এইটো ব্লেক হয়। এনেকৈ প্ৰথমতে মই ভালদৰে আঁকি ল'লোঁ, আঁকি পিনি মই এনেকৈ এম্ব্ৰইডাৰী কৰিছোঁ। আৰু ইয়াত চাওকচোন, এইটো এটা ব্লু, এইটো গল্ডেন, এইটো ৰেড, এইটো গল্ডেন, এইটো গ্ৰীণ গল্ডেন, পিংক গল্ডেন আৰু এইটো গল্ডেন, এনেধৰণে মই ইয়াৰ পৰাও এনেদৰে কৰি লৈছোঁ। এইখন আচলতে মেখেলাখনেই হয়, এখন মেখেলাখনত এনেদৰে মই গোটেইখনতে কৰি লৈছোঁ আৰু ওপৰতো ঠিক তেনেদৰে মই এনেকৈ দি লৈছোঁ। চাওকচোন এই যেতিয়া ভাল লাগিছে নে কওকচোন, যদি প্লেন হ'লহেঁতেন তেতিয়া পিন্ধি ভাল লাগিল হয় জানো? বাৰু এতিয়া নিশ্চয় আপোনালোকৰ অলপ হ'লেও কিবা এটা ভাল লাগিছে নহয় জানো? এইখন আচলতে মেখেলা হয়, এখন মেখেলা। এইযোৰ মই পাৰ্পল কালাৰত এনেধৰণে কৰি লৈছোঁ মেখেলাখনত। এতিয়া মই চাদৰখন দেখাওঁ আপোনালোকক। এখন চাদৰখনত পোনপ্ৰথমতে মই গোটেই পাৰিটো এনেদৰে কৰি লৈছোঁ। এনেদৰে মোবাইলত হয়তো ভালদৰে দেখি পাইছেনে নাই পোৱা গম পোৱা নাই দেই। চাওকচোন এনেদৰে গোটেই পাৰিটো মই পোনপ্ৰথমতে কৰি লৈছোঁ। এই একেকেইটা কালাৰ দিয়ে মই পোনপ্ৰথমতে কৰি লৈছোঁ। এনেদৰে পোনপ্ৰথমতে মই কৰি লৈছোঁ গোটেইকেইটা কালাৰ দি। আৰু তলৰটো ঠিক তেনেদৰে মই মেখেলাখনত দেখুওৱাৰ দৰে এনেদৰে কৰি লৈছোঁ। এনেদৰে মেখেলাখনত যিদৰে কৰিছোঁ এনেদৰে মই চাদৰখনটো কৰি লৈছোঁ। এনেদৰে মেখেলাখনত যিদৰে এপাত এপাতকৈ এনেকৈ দিছিলোঁ ঠিক তেনেদৰে দিছোঁ, আৰু মাজত এনেদৰে অকণমানিকৈ দি দিছোঁ। আৰু এইটো গোটেই চাদৰখনতে মই দি লৈছোঁ আচলতে, গোটেই চাদৰখনতে আচলতে দিয়া হয়। খুব মৰম লাগে কাপোৰযোৰ। আমি আচলতে ওচৰে পাঁজৰে বিয়া, তোলনী বিয়া বা আমি গ'লেও এইযোৰ আচলতে পিন্ধি ল'ব পাৰোঁ। এইযোৰ কাপোৰ আনহাতে ইয়াত মই দহি বাতি দিছোঁ এনেদৰে। চাওক যিহেতু তাত ব্লু আছিলে গতিকে মই এইটো ব্লু কালাৰ দি দিছোঁ, এইটো ৰেড কালাৰ, এইটো ব্লু ৰেডকৈ মই এনেকৈ দহি বাতি দিছোঁ। এনেদৰে মই দহি বাতি দিছোঁ এইযোৰ। নিশ্চয় প্লেইন কাপোৰযোৰতকৈ এইযোৰ ভাল লাগিছে নহয়নে আপোনালোকৰ, মোক জনাবচোন। আৰু এই কাপোৰযোৰ লগত মই পিন্ধো এই ব্লেক কালাৰ ব্লাউজটো। আচলতে মই প্লেইন ব্লাউজ বেছি পিন্ধো, মোৰ ইমান ডিজাইনৰ ব্লাউজ পিন্ধি ইমান ভাল নাপাওঁ। তথাপিতো এতিয়া এটা দুটা পিন্ধিবলৈ চেষ্টা কৰিছোঁ আৰু এইটো ব্লাউজ পিন্ধো আচলতে। এতিয়া ব্লেক কালাৰ মই এটা হোৱাইট আৰু ব্লেক কালাৰ মই এটা প্লেইন ব্লাউজ চিলাই লৈছোঁ আৰু এই ব্লাউজটো মই এই কাপোৰযোৰ লগত পিন্ধো। আৰু ব্লেক কালাৰ ব্লাউজ আচলতে যি টি কাপোৰ লগতে হোৱা মানে মেটচিং কৰে বুলি ক'লেও বেয়া নহয়, এই কাপোৰযোৰ মই এই ব্লাউজটোৰ লগত পিন্ধো। আৰু দ্বিতীয়তে এইযোৰ মোৰ খুব মৰম লগা কাপোৰ আছে, এইযোৰ হৈছে এযোৰ ৰেড কালাৰ কাপোৰ। এইযোৰ মোৰ খুব মৰম লাগে, বহুতেই ভাল লাগে এইযোৰ। আচলতে মোবাইলত ইমান উজ্জ্বল দেখিবলৈ পোৱা নাযায় কিন্তু এইযোৰ একদম পুৰা ৰেড হয়, মানে ডাৰ্ক ৰেড হয়, বহুত ধুনীয়া কালাৰটো এইযোৰ। এইযোৰ আচলতে এনেকুৱা প্লেন আছিলে প্ৰথমতে, তাৰপাছত ইয়াত এনেদৰে পাৰিটো দিয়া হৈছে দেই। এনেদৰে দেখুৱাবলৈ আচলতে দিগদাৰ হৈছে, এনেদৰে কৰা আছে
বহুত ধুনীয়া হয় আৰু বহুত উজ্জ্বল হয় ৰংটো কিন্তু মোবাইলত ইমান ভালদৰে দেখিবলৈ পোৱা নাই এইটো দেখিছা নহয় আৰু এইযোৰত এইটোত মণি দিয়া আছে মণি তিনিটা চাৰিটাকৈ এনেকৈ লগোৱা আছে আৰু ইয়াত এটা পাথৰ দিয়া আছে এইটো যিটো খালী জেগা তাত এটা পাথৰ দিয়া আছে এইযোৰ চাওকচোন এইযোৰ গোটেই কাপোৰ পাৰিটোতে এনেকৈ দিয়া আছে পটি নিচিনাকৈ এনেকৈ গোটেই চোটে দিয়া আছে আৰু তলত ঠিক এনেদৰে দিয়া আছে তলত এনেদৰে দিয়া আছে যিদৰে আমি পটিকেইটাত দিছিলোঁ ঠিক তেনেদৰে তলতো এনেদৰে দিয়া আছে দেখিছেনে এনেদৰে গোটেই কাপোৰযোৰতে দিয়া আছে আৰু কাপোৰযোৰ মাজত এনেদৰে গোটেই কাপোৰযোৰতে এনেদৰে এনেদৰে চক এটা এটা ফুল দিয়া হৈছে পাতখিলাৰ নিচিনা আচলতে ফুল আৰু প্ৰতিটো ফুলৰ মাজত এটা এটা পাথৰ দিয়া হৈছে মই ভালকৈ দেখুৱাব পৰা নাই কিন্তু কেতিয়াবা পিন্ধি দেখাম আৰু যদিও ফটো আছে মই তেতিয়াহ'লে নিশ্চয় আপোনালোকক দেখুৱাম বহুত মৰম লগা কাপোৰ আচলতে এইযোৰ মোৰ বহুত ভাল লাগে আপোনাৰ ওচৰ পাছৰ যদি বিয়া হয় বা আপোনালোকে ন ছোৱালী হৈ আপুনি যদি ফুৰিবলৈ যায় তেতিয়া এই কাপোৰযোৰ পিন্ধিব লাগে মই যেতিয়া এই কাপোৰযোৰ পিন্ধো নহয় মোক সকলোৱে কয় বাহ কাপোৰযোৰ ধুনীয়া লাগিছে মানুহজনীতকৈ খালি কাপোৰযোৰ ধুনীয়া লাগিছে বুলি কয় চ' ভাল লাগে আৰু তেনেকৈ ক'লে নহয় জানো এইযোৰ আৰু ইয়াত কিনাৰত মণি দিয়া আছে মণি মানে এনেকৈ পাৰি এটা কিনি মণি পাৰি এটা কিনি চিলাই দিয়া আছে গোটেই চোটেই দিয়া আছে আৰু ইয়াত ব্লেক কালাৰ দহি দিয়া আছে চাওকচোন বৰ মন লাগে কাপোৰযোৰ ব্লেক কালাৰ দেই এনেদৰে দেখিছে নহয় ব্লেক কালাৰ এনেদৰে ইয়াত দহি দিয়া আছে এইযোৰ এযোৰ কাপোৰ মোৰ খুবেই ভাল লাগে আৰু এই মেখেলাখনো এনেকুৱা ঠিক তেনেকুৱাই হয় মেখেলাখন এনেদৰে চাওকচোন আমি যেনেকৈ দিছিলোঁ চাদৰখনত যিদৰে দিয়া আছে ফুল সেইটোৱে হয় মেখেলাখনতো এনেদৰে ঠিক দিয়া আছে ওপৰৰ পৰা এনেদৰে দিয়া আছে আৰু তলৰ পতাটোত এনেদৰে দিয়া আছে চাওক এইটো একেই হয় দেখিছেনে এইযোৰ আচলতে মোৰ খুব ভাল লগা বুলি মই আগৰ পৰাই কৈ আছোঁ বাৰে বাৰে কৈ আছোঁ খুব ভাল লাগে আৰু তাৰ লগত এটা ব্লাউজ আছে মই কৈছোঁ মই চিম্পুল ব্লাউজ পিন্ধো বুলি এইটো এটা চিম্পুল ব্লাউজ এইটো এটা চিম্পল ব্লাউজ আৰু তাৰ হাতত কি দিয়া আছে এইটো এটা এইটো যেনেদৰে আমি চাদৰখনৰ মাজত দিছিলোঁ যে ঠিক তেনেদৰে এনেকুৱা এটা পাটৰ নিচিনা এইটো এটা ফুল আমি ব্লাউজৰ হাতত দি থৈ দিছোঁ আৰু মাজত এটা পাথৰ আছে তৃতীয়তে আৰু এযোৰ কাপোৰ দেখুৱাম এইযোৰ ৰঙাই হয় উজ্জ্বল এইযোৰ একেই আছিলে বোৱা মাজত ৰঙাই হয় আৰু তাত কি কৰা আছে মাজত সৰু সৰু বুটা নিচিনাকৈ ফুল কৰা আছে এইখনে গোটেই কাপোৰযোৰতে আছে গোটেই কাপোৰযোৰতে আছে আৰু তাত কি কৰা হৈছে এটা পটি ধুনীয়া পটি এটা লগোৱা হৈছে আৰু ডাঙৰ ডাঙৰ পাথৰ লগা এনেকৈ মণিৰ পাৰি এটা লগোৱা হৈছে গোটেই কাপোৰযোৰতে এনেকৈয়ে আছে এনেদৰে দেখিছেনে এনেদৰে আছে আৰু আগটোতো ঠিক তেনেদৰে আছে চাওক চলাহী দেখুৱাই দিছোঁ এনেদৰে আছে বহুত মৰম লাগে এইযোৰ কাপোৰ এযোৰ মোৰ এনেদৰে আছে এইযোৰ মই দেখুৱাই দিম ইয়াৰ ফটো একপি আছে আচলতে মোৰ ওচৰত মই আপোনালোকক দেখুৱাই দিম এইযোৰ কাপোৰ বৰ ধুনীয়া লাগে এইযোৰ তাৰপাছত তাৰ লগত যিখন মেখেলা এইখন এইখন একদম ওপৰলৈকে আছে চাওকচোন ওপৰলৈকে এনেকৈ বুটা বচা আছে আৰু তলত ডাঙৰ পটি এটা লগাই লগোৱা আছে আৰু চাদৰ যিটো পটি তাত মেখেলাটো লগোৱা আছে দেখিছেনে এইখন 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 আছে মেখেলা একদম ওপৰলৈকে এনেকৈ ফুল কৰা আছে বহুত ধুনীয়া বহুত মৰমীয়া এখন মেখেলা আৰু ইয়াৰ লগত মই পিন্ধো এটা চিম্পল ব্লাউজ কৈছিলোঁ নহয় মুগা ৰঙৰ এটা চিম্পল ব্লাউজ এইটো এইটো হৈছে ঠিকুৱাটা নহয় ইমানটোত পৰা হয় বহুত ধুনীয়া এইটো তাৰ লগত মই এইটো পিন্ধো হয়তো নিশ্চয় আপোনালোকৰ ভাল লাগিছে নহয় জানো এইযোৰ হৈছে তৃতীয়যোৰ কাপোৰ আৰু এইযোৰ আছে এইযোৰ আচলতে মই কৰিহে আছোঁ দেই এইযোৰ নেদেখাওঁ মই কৰি আছোঁ যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়া মই আপোনালোকৰ আগত দেখুৱাম আৰু এই যে দেখিছে পাৰ্পল কালাৰ কাপোৰযোৰ লগত কিন্তু মই এই ব্লাউজটো পিন্ধো প্ৰায় এই ভেলভেটৰ চিম্পল হাত দীঘল যেতিয়া ঠাণ্ডা হয় তেতিয়া মই এই চিম্পল হাত দীঘল ব্লাউজটো পিন্ধো
ভাল লাগিছে নহয় জানো এইটোৰ লগত সেইটো। তাৰপাছত মই এতিয়া আপোনালোকৰ আগত ক'বলৈ লৈছোঁ যে মই এম্ব্ৰইডাৰী হাতেৰে এম্ব্ৰইডাৰী কৰা শিকিছিলোঁ কেতিয়া জানেনে, আজিৰ পৰা প্ৰায় 12 বছৰ আগত, মানে মই হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ থাকোঁতে। গতিকে 12 বছৰ আগত মই দুযোৰ কাপোৰ প্ৰথম কৰিছিলোঁ, সেই কাপোৰকেইযোৰ মই আপোনালোকৰ আগত দেখুৱাম। ইমান ভাল মই একদম চিম্পল, যিহেতু প্ৰথম শিকিছোঁ আৰু ক'তনো ইমান ভাল কাপোৰত কৰিম, নহয় জানো, একদম চিম্পল কিন্তু মৰম লগা। মই আপোনালোকৰ আগত এতিয়া দেখুৱাম মোৰ 12 বছৰ আগত কৰা হাতেৰে এম্ব্ৰইডাৰী কৰা কাপোৰ। এইযোৰ আচলতে থৈ দিছোঁ মৰমত, বগা আছিলে চাদৰখন, বগা আছিলে। এনেদৰে কৰিছিলোঁ সৰু সৰুকৈ ফুল দি পিনি কৰিছিলোঁ। আগটো গোটেই চাদৰখনতে তেনেকৈ কৰা আছে আৰু চাদৰ যিটো এনেকৈ গোটেইখনতে আচলতে এনেকেই কৰা আছে, পাৰিটোতো কৰা আছে, আগটোতো এনেদৰে কৰা আছে, ভালকৈ দেখুৱাব পৰা নাই আচলতে, দিগদাৰ হয় এনেদৰে, দেখিছেনে? আৰু ইয়াৰ লগত যিখন মেখেলা দেখুৱাম ৰ'ব, এইখন আছিল মেখেলা, দেখিছেনে? মই প্ৰথম কৰিছিলোঁ এইযোৰ কাপোৰ, এইখন হৈছে এখন মেখেলা। আৰু এযোৰ কাপোৰ কৰি আৰু এযোৰ কাপোৰ দেখুৱাইছোঁ, এইখন, এইটো হৈছে আগটো, পাৰিটো দেখুৱাম, এইটো পাৰি, আৰু গোটেই কাপোৰযোৰতে এনেকুৱা পাত দিয়া আছে, এনেকুৱা ধৰণৰ পাত গোটেই কাপোৰযোৰতে আছে, গোটেই কাপোৰযোৰতে আচলতে এনেকুৱা ধৰণৰ পাত আছে, ভাল লাগে এইযোৰ। মই আচলতে থৈ দিছোঁ ন, প্ৰথম এইযোৰ দ্বিতীয় কাপোৰ আছিলে দেই, আৰু এইখন হৈছে তাৰ মেখেলা, এইখন। কিমানটো পাৰিছোঁ নাজানো আপোনালোকক, কিমানটো সম্ভৱ হৈছে আচলতে মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আচলতে দেখুৱাবলৈ। আৰু মই কৈ দিছোঁ যে মই ইউটিউব জগতখনত একদম নতুন হয়, একদমেই নতুন, কিমান কৰিছোঁ কিমান দেখুৱাইছোঁ আচলতে মই নাজানো, এতিয়াও চাগে পাৰিছোঁনে নাই পৰা মই সেইটোও নাজানো, আপোনালোকে জনাবচোন মই পাৰিছোঁনে নাই পৰা, আৰু যদি মোৰ কিবা ভুল আছে আপোনালোকে কমেণ্টত জনাব আৰু মোক শুধৰাই দিব। আচলতে মই দেখুৱাবলৈ চেষ্টাহে কৰিলোঁ কাপোৰ কিছু মইনো কিদৰে কৰিছোঁ আচলতে, সেয়াই আৰু। আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' দেখুৱাব পাৰি আপোনালোকে মোক কমেণ্টত জনাবচোন। আৰু যোৱাটো ভিডিঅ'ত মোক সুধিছিলে যে ৰিধিৰ ওজনটো সুধিছিলে, আৰু ৰিধিৰ ওজনটো আৰু বয়সটো কেইমাহ হ'ল সেইটো সুধিছিলে। মই ইয়াত ক'ব বিচাৰিছোঁ যে ৰিধি 5 মাহ হৈছে আৰু তাইৰ ওজনটো হৈছে 8.5 কেজি, বৰ্তমান 8.5 কেজি হৈছে, সিমানেই। আৰু ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি আপোনালোকৰ ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব যাতে মই দিয়া প্ৰতিটো ভিডিঅ' আপোনালোকে সকলোতকৈ আগত লগ পায়। পুনৰ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে, আজিলৈ ধন্যবাদ।